ৱেলকাম টু আছামিজ ফানকাষ্ট। চ' ফ্ৰেণ্ড, আজি মই আপোনালোকক এটা এপৰ বিষয়ে ক'ব আহিছোঁ। এপটোৰ নাম হৈছে ফেচ এপ, আৰু এই এপটো আজিকালি খুব ট্ৰেণ্ডিং চলি আছে। এপটো মানে আপোনাৰ ফটোটো কেনেকৈ মানে ফটো এডিট কৰা এপ হয়, কেনেকৈ বুঢ়া ফটো বনাব পাৰিব, বা আপোনাৰ ফটোটো কেনেকৈ এতিয়াৰ ফটো কেনেকৈ আজিৰ পৰা 50 বছৰ পাছত আপুনি কেনেকৈ দেখিব, সেই এপটো এনেকুৱা মানে আপোনাৰ অল্ড এজ ফেচটো আপোনাৰ সন্মুখত লৈ আহিব। চ' ফ্ৰেণ্ড, দেৰি নকৰি মই আপোনালোকক আজি দেখাবলৈ গৈ আছোঁ যে এপটো কেনেকৈ কাম কৰে বা কোনটো এপ আপোনালোকে কৰিব। আচ্ছা, এই এপৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম আপোনালোকক। চ' চিম্পলি আপোনালোকে যাব প্লে ষ্ট'ৰত যাই কিনি লিখিব ফেচ এপ বুলি, জাষ্ট এনেকৈ টাইপ কৰিব FACE ফেচ এ ডাবল এপ বুলি। ফেচ এপ বুলি লিখাৰ পাছত অট'মেটিকলি ইয়াতে সন্মুখত যিটো এপ আহিব, সেই এপটোতে আপোনালোকে ইনষ্টল কৰিব লাগে। ইনষ্টল কৰাৰ পাছত অট'মেটিকলি আপুনি ইনষ্টল কৰি দিব। ইনষ্টল কৰাৰ পাছত ফ্ৰেণ্ড ইনষ্টল কৰি দিব। ইনষ্টলটো এপটো আপোনালোকৰ ডিছক্ৰিপশ্যনত লিংকটো মই দি দিম আপোনালোকক। আপোনালোকে তাৰ পৰা ফেচ এপটো ডাউনলোড কৰিব ল'ব। ডাউনলোড কৰাৰ পাছত ফ্ৰেণ্ড এপটো ডাউনলোড হৈ গৈছে অলৰেডি। ডাউনলোড হোৱাৰ পাছত চিম্পলি অ'পেন কৰি ল'ব এপটো। এপটো অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পাছত ইনষ্টলিং সম্পূৰ্ণ হোৱা নাই, অলৰেডি আমাৰ ডান হৈ গৈছে ইনষ্টলটো। জাষ্ট এপটো অ'পেন কৰি ল'ব। এপটো অ'পেন কৰি লোৱাৰ পাছত ষ্টেপ নেক্সট মাৰিব। নেক্সট মাৰি কিনে নেক্সট মাৰি থাকিব, ষ্টাৰ্ট মাৰিব। ষ্টাৰ্ট বটনত মাৰাৰ পাছত আই এগ্ৰি, পাৰ্মিশ্যন এগ্ৰি কৰিব। এগ্ৰি কৰাৰ পাছত এই ফটোটো আমি ডেম' হিচাপে ব্যৱহাৰ কৰিম। এই মানুহজনক চাওক, এতিয়া এই মানুহজন এতিয়া কেনেকৈ মানে এপটোৰ বিষয়ে মই আৰু কি ক'ম। এইটো আপোনালোকে ক্লিয়াৰিটিও থইট কৰিব পাৰিব, ক্লাছিক্স বা বেলেগো এপ্লাই কৰিব পাৰিব, আৰু যদি এই হেয়াৰ ষ্টাইল চেঞ্জ কৰিব পাৰিব। হেয়াৰ ষ্টাইল আপোনাক কোনটো লাগে, জাষ্ট চিম্পলি ক্লিক কৰিলে হেয়াৰ ষ্টাইল অট'মেটিকলি চেঞ্জ হৈ যাব। বোল্ড বনাব পাৰিব, মানে মাথাত টকলো বনাব পাৰিব। এটা আপোনালোকে নিজৰ মানে যোনে যেনেকৈ এড কৰিব পাৰে। এপটোত বহুতে কেইটা অপশ্যন আছে, বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব, মেকআপ কৰিব পাৰিব, জাষ্ট এইজটো যদি বঢ়াব বিচাৰোঁতে অল্ড এজত কেনেকৈ দেখা পাব আপোনাক নিজকে। অল্ড এজত কৰিবলৈ হ'লে জাষ্ট চিম্পলি অল্ড বুলি অল্ডত এপ্লাই কৰিবলৈ লাগিব। ইয়ঙত মাৰিলে আকৌ ইয়ং হৈ যাব, যেনে আৰু ইয়ং কৰিব বিচাৰিলে ইয়ং হৈ যাব। চ' ফ্ৰেণ্ড, এপটোৰ বিষয়ে বহুত কেইটামান ফিচাৰ আছে। গ্লাছেছ লগাব পাৰিব আপুনি আপোনাৰ চকুত। গ্লাছেছ লগাবলৈ হ'লে চিম্পলি বাছ অপশ্যনত গৈ পেলাই গ্লাছেছ, বাই দ্য ৱে এইটো এপটো আপোনাৰ এপ্লাই কৰিব পাৰিব নন ইণ্টাৰনেট, ইণ্টাৰনেট নহ'লেও আপুনি একচেছ কৰিব পাৰিব। আৰু এইটো মেকআপৰ অপশ্যন আছে বহুতকেইটা। জাষ্ট মেকআপৰ অপশ্যনত যদি আপুনি ফটো এডিট কৰিব বিচাৰে বা মেকআপ এড কৰিব বিচাৰে, আপুনি চিম্পলি ইয়াতে মেকআপটো অন কৰি দিলে হৈছে। আৰু লেন্সেছ আছে, লেন্সেছ যদি লগাব বিচাৰে চকুত অট'মেটিকলি লেন্সেছ ব্লাৰ অপশ্যনো আহি যায়। ফ্ৰেণ্ড, ব্লাৰ যদি আপুনি অট'মেটিকলি ব্লাৰ কৰি ল'ব পাৰিব, আপোনালোকৰ সন্মুখত DSLRৰ নিচিনা আপোনালোকৰ ফিচাৰ আহি যাব। জাষ্ট ব্লাৰ এপ্লাই কৰিব পাৰিব। তাৰপিছত বেকগ্ৰাউণ্ড চেঞ্জ কৰিবলৈ হ'লে ফ্ৰেণ্ড বেকগ্ৰাউণ্ডো চেঞ্জ কৰিব পাৰিব। জাষ্ট চিম্পলি এড কৰি ল'ব লাগিব, অট'মেটিকলি এইটো বেকগ্ৰাউণ্ড চেঞ্জ হৈ যাব। আপুনি এইটো আনকাট কৰিব লাগিব, কাট কৰিব নালাগিব যে ফটোটো মই কাট কৰিম, কাট কৰি কিনি পাছতে ব্লাৰ কৰিম, সেইটো কোনো অপশ্যনে নাই। আপোনালোকে জাষ্ট চিম্পলি ক্লিক কৰাৰ পাছত অট'মেটিকলি ডিটেক্ট কৰি পেলাই আপোনাৰ ফটোটো পিছফালে ব্লাৰ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি দিব। চ' ফ্ৰেণ্ড, এপটো কেনেকুৱা লাগিছে মোক কমেণ্ট বক্সত জনাব। আৰু থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ভেৰি মাছ।